বহুত মৰম ডাঙৰ ছোৱালী বুলি আৰু থাকিব নোৱাৰিল আৰু আমি কেনেকৈ থাকিম নিজেও নাজানো পাপাই মোক সদায় পাপা যেনেকুৱা বিজনেছমেন মই বিজনেছমেন ফেমিলিৰ পৰা বিলং কৰোঁ মোক পাপা সৰুৰ পৰা ইণ্ডিপেণ্ডেণ্ট হোৱা দেখালে শিকালে আৰু সেইটোৱে চব কামতে মোক আগবঢ়ায় তো মা পাপাক সেইটোৱে ক'ব বিচাৰোঁ যে মই যদি আজি গৈছোঁ তাৰ ফোনত হওক বা যিয়ে হওক মই গোটেই ঘৰখন মই চম্ভালিব পাৰিম মোৰ সেইখিনি মোৰ হাতত আছে মই সেইখিনি জানো আৰু মই সদায় এনেকেই মা পাপাৰ আটাইতকৈ মৰমৰ আৰু পতিয়া ছোৱালী হৈ অক্ষয় কুমাৰ হ'লেও পৰ পিনে চাই থাকিব অক্ষয় কুমাৰ বুলি ক'লে লগে লগে ভাত খাই দিয়ে আৰু যেতিয়া কাটে চুলি কাটিবলৈ যায় তেতিয়া কৈ মোক বিনোদ তামলীৰ নিচিনা চুলি কাটিব লাগে তেতিয়াহে মনৰ চুলি কাটে নহ'লে চুলি কাটিব নিবিচাৰে তাইক এইটো ক'ব বিচাৰিছোঁ যে মই তাইৰ লগত সদায় হাঁহি ধেমালিতে জীৱনটো মই যাব কৰিব বিচাৰিছোঁ আৰু বহুত তাইৰ লগত ভাল মৰমেৰে থাকিম তাইক মৰমত ৰাখিম আৰু সদায় জীৱনত যি লাগে সদায় সেইটোৱে আৰু ধৃতিমান আৰু সুজাতাৰ এই বিয়াত মই মানে তেওঁলোকৰ যুগ্ম জীৱনটো খুব সুখৰ হওক শান্তিৰ হওক আৰু ভৱিষ্যতলৈ আৰু বহুত আগুৱাই যাব পাৰে তাৰে মোৰ শুভকামনা থাকিল
Jump.